Hello, beautiful people. Just tell me one thing. মই প্ৰশ্ন কৰিব বিচাৰো যে এনেকুৱা এটা কি বস্তু যিটো নহলে জীৱনত জীয়াই থাকিব নোৱাৰি, ইম্পছিবল, যিটো নহলে একেবাৰে জীয়াই থাকিব নোৱাৰি, মানে কি শ্বৰ্টফৰ্মত ক'বলৈ গ'লে তোমাৰ জীৱনত তুমি নিজে জীয়াই থাকিবলৈ তোমাৰ আটাইতকৈ প্ৰয়োজনীয় বস্তুটো কি মোক নিশ্চয় তলত কমেণ্ট কৰিব। কথাটো হ'ল যে আমি নিজৰ লাইফটো জীয়াই থাকোঁ, বিভিন্ন ধৰণৰ আমাৰ সদায় নিজ থাকে, এই নিজবোৰৰ কথা মই ক'ব বিচৰা নাই, মই এনেকুৱা এটা কথা ক'ব বিচাৰিছোঁ যে আমাক আটাইতকৈ প্ৰয়োজনীয় বস্তুটো কি। এতিয়া আমি ছেকেণ্ড কথাটোলৈ আহোঁ। ছেকেণ্ড কথাটো হ'ল আমাক লাগিব ফাৰ্ষ্ট এটা বস্তু, সেইটো হৈছে ইনকাম। এইটো চবেই জানে, উইদাউট ইনকামত একো কৰিব নোৱাৰি, উইদাউট মানি একো কৰিব নোৱাৰি। চ' জীয়াই থাকিবলৈ আমাক টকা লাগে। থাৰ্ডত হৈছে কি, টকাৰ পিছত নেক্সট আমাৰ কি হ'ব, নেক্সট ষ্টেপটো আমাৰ কি হ'ব, নেক্সট ষ্টেপটোৱেই হৈছে আমি যি ইনকাম কৰোঁ সেই টকাখিনি ব্যৱহাৰ কৰিব লাগে। ব্যৱহাৰ কৰাত আমাৰ দুটা কেটেগৰী আছে, এটা আছে ৱেষ্ট মানে খৰচ, আৰু এটা হৈছে ইনভেষ্ট। যিহেতু খৰচৰ কোনো মানে কিবা নাই, যিহেতু খৰচটো কোনো মানে কি আমাৰ পজিটিভ বস্তু নহয়, গতিকে সেই আমি খৰচৰ ওপৰত আজি আলোচনা নকৰোঁ। আমি আলোচনা কৰিম ইনভেষ্টৰ ওপৰত, আৰু সেই ইনভেষ্টটো কি। এতিয়া ইনভেষ্টৰ পৰা আলোচনা কৰিলে ক'ব পাৰি, নম্বৰ ওৱান, আমি ইনভেষ্ট ক'ত কৰিম, মেটেৰিয়েলত নে আমি নলেজত কৰিম। গতিকে যদিহে মেটেৰিয়েলত ইনভেষ্ট কৰা হয় তেন্তে এইটো আমাৰ ৱেষ্টৰে এটা অংশ নিচিনাই হয়, কাৰণ আমি যিবিলাক বস্তু কিনো তাৰে কিছু অংশহে আমাক কি দিব পাৰে, আমাক মানে কি ৰিটাৰ্ণ অফ ইনকাম আমাক দিব পাৰে। আৰু কিন্তু যদি আমি ইনভেষ্ট কৰোঁ নন মেটেৰিয়েলত আমি বহুতখিনি ক'বলৈ নাযাওঁ, আমি নলেজটো ধৰি লৈছোঁ। নলেজৰ পৰা আমাৰ কি আহে, স্কিল আহে, কমিউনিকেশ্যন আহে, গতিকে যিটো বস্তুৱে আমাক এগেইন আৰু বেছিকৈ দিব পাৰে। আজি যদি মই যিটো অৱস্থাত আছোঁ, আমি আকৌ নলেজত ইনভেষ্ট কৰিলে কালিলৈ আকৌ নতুন কথা শিকিম, নতুন কাম কৰিব পাৰিম, হয়তো আজি যি কৰি আছোঁ তাতকৈ আৰু ভাল কৰিব পাৰিম, আৰু ভালদৰে ইনকাম কৰিব পাৰিম। গতিকে এই বস্তুটোৱে আমাক কি দিব, আমাক এটা স্কিল দিব। স্কিল দিয়াৰ লগে লগে আমি মেটেৰিয়েলৰ কথাটো অকণমান ভুল হ'ব যদি আমি ৱেষ্ট টোটেলি বুলি কওঁ, কাৰণ আমি কিছুমান এছেটো কিনিব পাৰোঁ, যি এছেটবোৰে আমাক ইন ৰিটাৰ্ণত আমাক পকেট ফিল কৰিব পাৰে। কিন্তু আমি বেছিভাগ দেখিছোঁ যে মেটেৰিয়েলত ইনভেষ্ট কৰোঁতে বেছিভাগেই তাৰমানে লাইবিলিটিত কটায়, গতিকে যিহেতু লাইবিলিটিত কটায়, চ' এই লাইবিলিটিত কটালে আমাৰ ইনকাম কেতিয়াও নাহে। সেয়েহে আমি লাইবিলিটিত কটাতকৈ যদি আমি এছেটত কটাওঁ তেতিয়াহ'লে, মাফ কৰিব মোৰ শব্দটো ভুল হৈছিলে, এছেটত কটাওঁ তেতিয়াহ'লে আমাৰ ইনকামটো আৰু বাঢ়িব। এতিয়া কথা হ'ল যে আমাৰ স্কিল কি, এই যে স্কিলবোৰ আমি মই ক'লোঁ অলপ আগতে, স্কিল যিটো নহ'লে আমাৰ প্ৰব্লেম হয়। আমি ইনভেষ্ট কৰোঁ নলেজত, ইনভেষ্ট কৰিলে আমাৰ স্কিল আৰু কমিউনিকেশ্যন আহে। কমিউনিকেশ্যন এনেকুৱা এটা বস্তু, আজি মই আপোনাৰ লগত কথা ক'ব পাৰিছোঁ, ভালকৈ কথা ক'ব পাৰিছোঁ, আৰু হয়তো আৰু ভালকৈ কথা ক'ব পাৰিম। গতিকে আমি কমিউনিকেশ্যন আমি সদায় শিকিব লাগে, আৰু ইয়াৰ ছেকেণ্ড ইয়াৰ লগে লগে আমি শিকি যাব লাগিব স্কিল। স্কিল মানে কি, স্কিলক আমি কেইভাগত ভগাব পাৰোঁ, US মানে কি আনলিমিটেড স্কিল, তাৰপিছত আপোনাৰ আছে হাই ইনকাম স্কিল HS হাই ইনকাম স্কিল, তাৰপিছত আছে মিডিয়াম স্কিল MS, তাৰপিছত আছে আপোনাৰ LS লো ইনকাম স্কিল, এণ্ড লাষ্টত আছে বেগাৰ স্কিল মানে ন' ইনকাম স্কিল। মই ন' ইনকাম স্কিল ক'বলৈ ভাল নালাগে কাৰণে কোৱা নাই, একচুৱেলি NS ক'ব লাগিছিল ন' ইনকাম স্কিল, কিন্তু আমি NS নকৈ কিনে তাক কৈছোঁ বেগাৰ BS বেগাৰ ইনকাম স্কিল। এতিয়া US মানে কি আনলিমিটেড স্কিল, আপুনি চাওক আজি ফেচবুক গুগল আমাৰ জিঅ'ৰ মালিক ভাৰতৰ আম্বানী আৰু টাটা তেওঁলোকো চাওক, তেওঁলোক হৈছে US আনলিমিটেড স্কিল। তাৰপিছত আহিব কি হাই ইনকাম স্কিল কোনবোৰ, হয়তো এই পাঠ্য এইখিনি সময়ত মই যিটো টপিক আলোচনা কৰিছোঁ, হাই ইনকাম স্কিল বুলি ক'লে বিভিন্ন ধৰণৰ থাকিব পাৰে। কিন্তু এটা উদাহৰণ দিলোঁ, মানে কি আমাৰ অসমৰ যদি কথা ক'বলৈ যাওঁ, হাই ইনকাম স্কিল কোনে কৰি আছে অসমত, হয় নহয়? গতিকে হাই ইনকাম স্কিল এজন ভাল যদি গায়ক যেনে আমাৰ জুবিন দা, অংগৰাগ মহন্ত, তেওঁলোকক আমি ক'ব পাৰোঁ হাই ইনকাম স্কিল, ঠিক আছে? তৃতীয়তে আছে মিডিয়াম স্কিল। মিডিয়াম স্কিলত কোন আছে, মিডিয়াম স্কিলত আছে গৈ ধৰা হ'ল
আপুনি ক'ব পাৰে মানে কি হাই ইনকাম স্কিলৰ লগতে অকণমান জড়িত হৈছে তেওঁলোক ডাঙৰ ডাঙৰ ব্যৱসায়বিলাক, কিন্তু তেওঁলোক মিডিয়াম স্কিল এইকাৰণে কোৱা গৈছে তেওঁলোকে নিজা এটা ব্ৰেণ্ড নাথাকে, তেওঁলোকে বেলেগৰ বিজনেছ এটা চম্ভালি থাকে, নিজা ব্ৰেণ্ড নাথাকে। ধৰা হ'ল তেওঁৰ এখন মানে কি গুৱাহাটীৰ বা গোটেই অসমত যিমানবিলাক বিজনেছ আছে, ভাল ভাল বিজনেছ আছে, তেওঁলোকে ভাল টকা ইনকাম কৰি আছে আৰু নিজক কৰ্মচাৰী ৰাখি সৰু সুৰা ফেক্টৰী, তাৰপিছত আপোনাৰ ডাঙৰ ডাঙৰ ডিষ্ট্ৰিবিউটৰ, দোকান, হ'লচেলাৰ, এনেকুৱা ধৰণৰ মানুহবিলাকৰ কথা ক'ব বিচাৰিছোঁ, যিটো হৈছে এম এছ। আৰু লৱেষ্ট কোন? এল এছ মানে কি? চাকৰি বা চৰকাৰী চাকৰি, বেচৰকাৰী চৰকাৰী, তেনেকুৱা বহু ধৰণৰ আছে। আৰু লাষ্টত ক'ব বিচাৰিছোঁ যিটো হৈছে বি এছ। বি এছ মানে কি? আমাৰ অসমৰ প্ৰায়বোৰ ৰাইজ তেওঁলোকে যিদৰে জীয়াই থাকে, হাতত কোনো এটা ভাল কাম নাথাকে, আজি ইয়াত ধাৰ তাত ধাৰ তেনেকৈ চলি থাকে, সংসাৰখন চলাবলৈ বহুত কষ্ট হয়। গতিকে এই বস্তুকেইটা হৈছে ইউ এছ, এইচ এছ, এম এছ, তাৰপিছত এল এছ আৰু আপোনাৰ লাষ্টত হৈছে বি এছ। গতিকে আমি এই বস্তুকেইটা আজি ইমান দকৈ আলোচনা নকৰি এটা এটা এটাকৈ আমি ভালদৰে আলোচনা কৰিম আৰু সেইটো আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। গতিকে আপোনালোকে এই নেক্সট ভিডিঅ'টো কেতিয়া পাব বিচাৰে আপোনালোকে মোক কমেণ্ট কৰিব, আৰু ভিডিঅ'টোৰ প্ৰতি চাই কেনে লাগিলে নিশ্চয় আপোনালোকে মোক জনাব। বিশেষ আৰু বেছি আজি নকৈ ইয়াতে সামৰণি মাৰিছোঁ, নিশ্চয় বুজি পাইছে।